আপোনালোকে মোৰ ইউটিউব চেনেল আশ্ৰিতা তামুলীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। চ' আজি মোৰ লগত আছে তানভী দত্ত। চ' আজি আমি কৰিবলৈ লৈছোঁ নো হেণ্ড ইটিং চেলেঞ্জ। আমি হাত ইউজ নকৰাকৈ খাব লাগিব। চ' যোনে ফাৰ্ষ্টে বস্তুটো খাই হেল্প কৰে সিয়ে জিকিব। চ' লেটছ গেট ষ্টাৰ্টেড। ফাৰ্ষ্টে আমাৰ আছে চিপ্ছ। আমি খাম এতিয়া হাত ইউজ নকৰাকৈ। বিস্কুট
One, two, three. Start. One, two, three, start. By chance,
হলো জিকলো ডিজনি কি ড্রয় হৈ আছে ৰো গড় বৈ সৰ নাই সো এটোৱে আছিল আজি আমাৰ ভিডিঅ যদিও মই জিকিলো হলো কোনে ভালকে খালে সেইটো আপোনালোকে কমেণ্টত জনাব সো আই হোপ আপোনালোকে ভিডিঅটো চাই ভাল পালে যদি ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুনকৈ চাইছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে যেতিয়াই মই ভিডিঅ' দিওঁ আপোনালোকে ন'টিফিকেশ্যন পাই যায় সো আজিলৈ বাই বাই